মোর বুকুত কপনি সেই দিনার পরা হই আছিল। ঢকুয়াখানাত শিহরণকারী ঘটনা। মোৰ ভোক লাগিছে, ভাত কেইটামান সোনকালে বনাই দিয়া। মই বনাই দিছো সোনকালে, ভাতকেইটা আমি গোটেইখনে লগতে সোনকালে আজি খাওঁ বুলি বহিছো। তেওঁ ভাতকেইটা খাব নোৱাৰিলে, মই চাই আছো ভাত খোৱা। গুৱাহাটীৰ পৰা অহা দিন ধৰি তেওঁ ভাত খাব পৰা নাই। কিবা এটা যে সংশয় আছে সেইটো মই সম্পূৰ্ণ গম পাওঁ, কিন্তু তেওঁ মোক দেখাই নিদিয়ে কেতিয়াও। মই ভাতকেইটা বোলে আৰু খাব নোৱাৰো বোলে, মই আহি খাম, তুমি ঢাকি থৈ দিয়া। নাই, মই ঢাকি থৈ দিছো, আমি ভাত খাই এটাই নহ'লে তেওঁ ওলাই গ'লগৈ। শনিবাৰে নিশা দুৰ্বৃত্তই সংঘটিত কৰিলে বৰ্বৰ কাণ্ড। ঢকুৱাখানাত জনস্বাস্থ্য কাৰিকৰী বিভাগৰ এগৰাকী ঠিকাদাৰক বৰ্বৰভাৱে হত্যা কৰিলে দুৰ্বৃত্তই। জানিব পৰা মতে বিজেপিৰ কিষাণ মৰ্চাৰ সাধাৰণ সম্পাদক সুনীল গগৈক তেওঁৰ বাসগৃহৰ পৰা প্ৰায় 200 মিটাৰ দূৰৈত চুমনিত হত্যা কৰি জ্বলাই দিয়ে। এই দানৱীয় কাণ্ডৰ আঁৰত কোন জড়িত? গধূলি গধূলি প্ৰায় ওলাই যায় খোজকাঢ়িবলৈ বুলি, মাছ চাবলৈ কেতিয়াবা মাছ চাই লৈ আহে, ওলাই যায়। সেই আজিও সেই গধূলিৰ লগে লগে মোক কৈছে, মোৰ ভোক লাগিছে, ভাত কেইটামান সোনকালে বনাই দিয়া। মই বনাই দিছো সোনকালে, ভাতকেইটা আমি গোটেইখনে লগতে সোনকালে আজি খাওঁ বুলি বহিছো। তেওঁ ভাতকেইটা খাব নোৱাৰিলে, মই চাই আছো ভাত খোৱা। আৰু গুৱাহাটীৰ পৰা অহা দিন ধৰি তেওঁ ভাত খাব পৰা নাই। কিবা এটা যে সংশয় আছে সেইটো মই সম্পূৰ্ণ গম পাওঁ, কিন্তু তেওঁ মোক দেখাই নিদিয়ে কেতিয়াও। মই ভাতকেইটা বোলে আৰু খাব নোৱাৰো বোলে, মই আহি খাম, তুমি ঢাকি থৈ দিয়া। নাই, মই ঢাকি থৈ দিছো, আমি ভাত খাই এটাই নহ'লে তেওঁ ওলাই গ'লগৈ। চব ভাত খাই ভাগে ভাগে শুলে, মোৰ বিচনাতে মোবাইলটো চাই জোৱানো কালাৰ নিচিনাকে আহিব বুলি ভাবি মই মোবাইলটো চাইছো, নাই অহা। মই অকণমান চিলমিলকে টোপনি পটককে চব খাইছো, মই চব চাইছো, বিচনাত মানুহ নাই। তাৰপৰা ইখন বিচনাত শুই থাকিলে নি বুলি চাইছো, তাতো মানুহ নাই। তাৰ ল'ৰাটো ইয়াত শুই আছিলে, মই ইয়ালে ফুল লগাইছো, নন মানুহ দেউতা এতিয়ালৈকে অহা নাই। সি উঠিলে, উঠি ফোন বনালে, বৰতাকৰ পুতেকলে ফোন কৰিলে, দেচোন দাদা আমাৰ দেউতা এতিয়ালৈকে অহা নাই। সি আহিলে, মই ক'লো ঘৰ নিজৰ বৰতাকো আছিলে, বৰতাকো জগাই থাকে যা। সেই বৰতাকো আনি তিনিওটা ওলাই গৈছে। মই বোলো পোহৰ চোহৰ পথাৰৰ ফালে পাওঁ নেকি চাই যাবি। তাৰপৰা মই ভিতৰত গৈ চাইছোগে, আনোকালে দা খোল লৈ যায়। আজি দা চাই একো নিয়া নাই, থাকোঁতে মোক মানুহে ফোন কৰি কয় তাক ভালকৈ থাকিবলৈ কবি, তাক কাৰণে মানুহ মাৰিম বুলি কৈছে। মই গুৱাহাটীত থাকোঁতে তেওঁক কোৱা নাই সেইবোৰ কথা। গুৱাহাটীৰ পৰা অহাৰ পিছত কৈছোঁ যে তোমাৰ ওপৰত মানুহে এনেকৈ প্ৰতিশোধ লৈ আছে, তুমি ভালদৰে থাকিবা বোলে। এই কোনে মোক কি কৰিব, মইতো একো বেয়া কাম কৰা নাই, দুদিনমান মানুহে খং খাব ভাল হৈ যাব এনেকৈ বুলি কয়। মোক বুকুখনত কপনিটো সেইদিনাৰ পৰা আছে, যেতিয়াৰ পৰা মানুহে মোক ফোন কৰি কয়, সেইদিনাৰ পৰা মই ভালকৈ খাব নোৱাৰো, শুব নোৱাৰো। তেওঁ যদিও মোক আশ্বাস দিয়ে, মই অনুভৱ কৰোঁ তেওঁ যে কিবা এটা মনত ভয় আছে। সেইটো কাৰণেই হৈছে, তাৰ কাৰণেই হৈছে, তাৰ কাৰণেই ভাবুকিটো আহিছে তেওঁৰ কাৰণে, সেইটো কাৰণে মোক জনাইছে। তেওঁ
মোক ডাইরেক্ট মানুহজনে কোৱা নাই, তেওঁ বেলেগৰ আগত কৈছে, মোক বেলেগ মানুহ এজনেহে কৈছে। দুজনে ফোন কৰিছে, এজনে গোগামুখৰ পৰা ফোন কৰিছে, ঢকুৱাখানাৰ পৰা এজনে বোলে বেয়া বেয়াকে তেওঁ মাৰিম বুলি কৈছে বুলি কোৱা নাই, কিন্তু সুনীল ছাৰৰ বিষয়ে বোলে বেলেগ বেয়া বেয়াকে কৈছে দেই সেয়া বুলি কৈছে গোগামুখৰ মানুহগৰাকীয়ে। কিন্তু এই ইয়াৰ মানুহজনেহে কৈছে তাক আহিলে ভালকে থাকিবলৈ কবি, তাক মানুহ লগাই মৰাম বুলি কৈছে বোলে। সুনীল গগৈর রহস্যজনক মৃত্যুক লৈ আৰম্ভ হৈছে তদন্ত। সুনীল গগৈক পরিকল্পিতভাবে হত্যা করা হৈছে বুলি সন্দেহ পৰিয়ালৰ। নিউজ ডেস্ক, টাইম 8।